মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, EduAidৰ নতুন এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টো সেই সকল ছাত্ৰ-ছাত্ৰীৰ বাবে খুবেই ইম্পৰ্টেণ্ট যিসকল ছাত্ৰ-ছাত্ৰীয়ে HS পৰীক্ষাত উত্তীৰ্ণ হৈ ডিগ্ৰী কোৰ্চত নামভৰ্তি কৰিছে। ইতিমধ্যে ঈশানোদয় স্কলাৰশ্বিপ 2025-26 বৰ্ষৰ বাবে অপেন হৈ গৈছে আৰু তোমালোকে যদি এই ৱেবছাইটটো চাইছা গমেই পাইছা যে প্ৰথমতে কি হৈছিলে আমি দেখিবলৈ পাইছিলোঁ যে 2023-2024 ওলাই আছিল। কিন্তু এতিয়া যদি আমি চাবলৈ যাওঁ 2025-26 বৰ্ষৰ বাবে ওলাই আছে আৰু তোমালোকৰ বাবে হেতু এটা বহুত বেছি ভাল খবৰ আৰু তোমালোকে এতিয়া গৈ পিনি তাত ৰেজিষ্টাৰ কৰিব পাৰিবা। আৰু এই যোনটো ঈশানোদয় স্কলাৰশ্বিপ হয় এই ঈশানোদয় স্কলাৰশ্বিপটো অকল এনেকুৱা নহয় যে ডিগ্ৰী কোৰ্চ BA BSc কৰিব পাৰিব। এইটো প্ৰতিজন ছাত্ৰ-ছাত্ৰীৰ বাবে যিসকল ডিগ্ৰী কোৰ্চ মানে BA BCom BSc তোমালোকৰ ইঞ্জিনিয়াৰিং মেডিকেল সকলো ছাত্ৰ-ছাত্ৰীয়ে এই ঈশানোদয় স্কলাৰশ্বিপটোৰ বাবে ফৰ্ম ফিল আপ কৰিব পাৰিবা, ৰেজিষ্টাৰ কৰিব পাৰিবা। আৰু আমি গম পাইছোঁ যে 25 জুনৰ পৰা এইটো ৱেবছাইটটো অপেন হৈ গৈছে। তোমালোকে ইয়াৰ পৰা ৰেজিষ্টাৰ কৰিব পাৰিবা প্ৰতিজন ছাত্ৰ-ছাত্ৰীয়ে। আৰু এনেকুৱা নহয় যে তোমালোকে ইয়াত কিবা তোমালোকৰ পাৰ্চেণ্টেজৰ কথা আহিব। প্ৰতিজন ছাত্ৰ-ছাত্ৰীয়ে মোৰ বোধ হয় তোমালোকে প্ৰতিজন ছাত্ৰ-ছাত্ৰীয়ে এপ্লাই কৰা আৰু ইয়াৰ যোনখন মেৰিট লিষ্ট ওলাব সেই লিষ্টখন পিছত ওলাব। তো সেইটোৰ কথা তোমালোকে চিন্তা নকৰিবা, প্ৰথমতে তোমালোকে এপ্লাই কৰা। তাৰপিছত তোমালোকৰ দেখা যাব কেনেকুৱা পাৰ্চেণ্টেজ আহে, মানে তোমালোকৰ যোনখন মেৰিট লিষ্ট আহিব সেইখনত ষ্টাৰ্টিং মানে তোমালোকৰ যোনখিনি এণ্ডৰ ফালে থাকিব সেইখিনি হয়তো 75%ও হ'ব পাৰে, 80% হ'ব পাৰে, বিল' 75ও হ'ব পাৰে। চ' সেইটো কাৰণে তোমালোকে এইটো নাভাবিবা যে মই কৰোঁ বা নকৰোঁ, প্ৰতিজন ছাত্ৰ-ছাত্ৰীয়ে কৰাটো ভাল হয়। আৰু এইটো তোমালোকৰ যোনটো ঈশানোদয় স্কলাৰশ্বিপ তাৰ বাবে ৰেজিষ্ট্ৰেশ্যনৰ বাবে ফৰ্ম ফিল আপৰ বাবে তোমালোকৰ ডেট অপেন কৰা হৈছে 25 জুন আৰু তোমালোকৰ এইটো চলিব টিল 31st of October 2025। তো তেতিয়ালৈকে তোমালোকৰ এই ফৰ্ম ফিল আপটো চলিব। আৰু তোমালোকৰ যোনটো ডিফেক্টিভ এপ্লিকেশ্যন ভেৰিফিকেশ্যন হ'ব, ডিফেক্টিভ এপ্লিকেশ্যন ভেৰিফিকেশ্যন মানে হৈছে তোমালোকৰ যোনখিনি তোমালোকে ফৰ্ম ফিল আপ কৰিবা, তোমালোকৰ যোনখিনি ডকুমেণ্টছ থাকিব সেই ডকুমেণ্টছখিনি তোমালোকৰ কলেজৰ ফালৰ পৰা এবাৰ ভেৰিফাই কৰা হ'ব যদিও তাৰপিছত তোমালোকৰ বাবে এটা ডেট দি থোৱা আছে, সেইটো হৈছে 15 নৱেম্বৰ 2025। এই 15 নৱেম্বৰৰ ভিতৰত তোমালোকৰ যিখিনি আৰু ভুল থাকিব সেই ভুলখিনি তোমালোকে শুধৰাবলৈ এটা তোমালোকে সুযোগ পাবা, ঠিক আছে। সেইটো হৈছে তোমালোকৰ 15 নৱেম্বৰলৈকে মনত ৰাখিবা। আৰু তোমালোকৰ মই ক'ম যে তোমালোকৰ এতিয়া যিহেতু অপেন হৈছে চ' সেইকাৰণে তোমালোকে জল্দি নকৰিবা, খৰধৰকৈ কামটো নকৰিবা। যিহেতু আমাৰ কথা হৈছে যে তোমালোকে কিমান পাবা, 80,000 পইচা পাবা। 80,000 বৰ বেছি কম এমাউণ্ট নহয় মানে। তো সেইকাৰণে তোমালোকে কি কৰিবা, এইটো বহুত ভালকে এপ্লাই কৰিব লাগিব। আৰু তোমালোকৰ যোনখিনি ডকুমেণ্টছ লাগিব সেই ডকুমেণ্টছখিনি তোমালোকে ঠিককৈ ৰাখিব, সঠিক হ'ব লাগিব। যেনেকৈ তোমালোকৰ লাগিব মাৰ্কশ্বিট চাৰ্টিফিকেট লাগিব, তোমালোকৰ এডমিট কাৰ্ড লাগিব, তোমালোকৰ যোনখিনি আধাৰ নম্বৰ আছে আধাৰ নম্বৰ লাগিব তোমালোকৰ, আৰু তোমালোকৰ যোনটো মোবাইল নম্বৰ যোনটোত তোমালোকৰ OTP আহিব। এই যেতিয়া এই প্ৰচেছটো হৈ থাকিব তোমালোকৰ যিহেতু OTP আহিব, সেই OTPটো তোমালোকৰ যোনটো মোবাইলত আহিব সেই মোবাইল নম্বৰটো, আৰু সেই মোবাইল নম্বৰটো তোমালোকৰ আধাৰৰ লগত লিংক হয় নে নহয়, তোমালোকৰ যোনটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডৰ লগত লিংক হয় নে নহয় তোমালোকে সেইটো চাই থবা। আৰু লগতে তোমালোকৰ বেংক একাউণ্টৰ যোনটো তোমালোকৰ একাউণ্ট হয় সেইটো তোমালোকৰ আধাৰৰ লগত লিংক আছে নে নাই তোমালোকে সেইটোও চাব লাগিব। তো এইখিনিয়ে হৈছে তোমালোকৰ ডকুমেণ্টছ। আৰু বাকী যি আহি থাকিব আমি সেইটোৰ ওপৰত আৰু ভিডিঅ' লৈ আহিম, তোমালোকক কেনেকুৱা ধৰণৰ আৰু কি বস্তু তোমালোকক লাগিব। তো সেইটো কাৰণে তোমালোকে টেনশ্যন ল'ব নালাগে। আৰু লগতে তোমালোকৰ এতিয়া ইমানখিনি আছিলে তোমালোকৰ ঈশানোদয় স্কলাৰশ্বিপৰ ওপৰত। যিহেতু মই আগৰ আৰু এটা ভিডিঅ' বনাই থৈছোঁ, তোমালোকে সেই ভিডিঅ'টো গৈ পিনি চাব পাৰা। সেই ভিডিঅ'টোত আৰু ডিটেইলছত কৈ থোৱা হৈছে। আৰু আজি আমি যোনখিনি আনিলোঁ সেইখিনিও তোমালোকৰ কাৰণে বিৰাট বেছি ইম্পৰ্টেণ্ট হয়। যিহেতু আমাৰ NSP পৰ্টেলটো খোল খাইছে আৰু তোমালোকৰ বাবে তাতছে ডাঙৰ খবৰ একো হ'ব নোৱাৰে। চ' তোমালোকে ভালদৰে চাই চিতি তোমালোকে নিজৰ যোনখিনি ডকুমেণ্টছ আছে সেইখিনি তোমালোকে ঠিক কৰা আৰু তোমালোকে একদম টাইম লৈ ধুনীয়াকৈ এইটো ফৰ্ম ফিল আপটো কৰিবা, ঠিক আছে। চ' মই ভাবোঁ আজিৰ এই ভিডিঅ'টো খুবেই বেছি ইম্পৰ্টেণ্ট হয় আৰু যিসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিঅ'টো লৈ অহা হৈছে সেই ছাত্ৰ-ছাত্ৰীসকলে যাতে এই ভিডিঅ'টো চাই পিনি বহুত বেছি লাভৱান হ'ব বুলি মই ভাবোঁ। আৰু তোমালোকৰ কোনোবা যদি দাদা, ভাইটি
বাইদেউ ভণ্টি এনেকে যদি আছে তোমালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰা আৰু লগতে কোনোবা যদি ছাত্ৰ-ছাত্ৰীয়ে ক্লাছ 9-10ৰ ছাত্ৰ-ছাত্ৰীয়ে যদি এই ভিডিঅ'টো চাই আছা তেতিয়াহ'লে মই হৈছোঁ নাছৰিন মেম আৰু মই এডুৱেডত পঢ়াওঁ কেমিষ্ট্ৰি তোমালোকে আমাৰ এডুৱেড এপ ডাউনলোড কৰি পিনি মোৰ লগত কেমিষ্ট্ৰি ক্লাছেছবিলাক কৰিব পাৰা আৰু তোমালোকে এই ভিডিঅ'টো চাই পিনি ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু তোমালোকক কেনেকুৱা ধৰণৰ ভিডিঅ'বিলাক লাগে তোমালোকে কমেণ্ট বক্সত জনাবা চ' থেংক ইউ অল বাই বাই